এডুকেশন টিকে আসাম চ্যানেললৈ সকলোকে স্বাগতম জানাইছো। আৰু বন্ধুসকল, যিহেতু টিচাৰ এলিজিবিলিটি টেষ্ট কাম ৰিক্ৰুটমেণ্ট, যিটো আমি টেট কাম ৰিক্ৰুটমেণ্ট বুলি কওঁ, 250 মাৰ্কছৰ আহিব, দুখন পেপাৰ থাকিব। গতিকে 250 মাৰ্কছ, 2 পেপাৰ্ছ। ইয়াৰে যিখন প্ৰথম পেপাৰ আছে তাত 150 মাৰ্কছ থাকিব ফাৰ্ষ্ট পেপাৰখনত। পেডাগজিতে থাকিব 50 মাৰ্কছ এবাউট আসাম এণ্ড ইটছ পিপল, লগতে 50 মাৰ্কছ থাকিব অসমৰ বিষয়ে। জেনেৰেল ইংলিছত থাকিব 30 মাৰ্কছ, জেনেৰেল ষ্টাডিছত এণ্ড কাৰেণ্ট এফেয়াৰ্ছত থাকিব 20 মাৰ্কছ। এইখন আছে পেপাৰ ওৱান। আৰু পেপাৰ টুত থাকিব আপোনালোকৰ 100 মাৰ্কছ ফৰ ইটছ ছাবজেক্ট, ক্লাছ 9 লেভেলৰ আৰু ক্লাছ 12, মানে 9ৰ পৰা 12 লেভেলৰ ভিতৰত আপোনালোকৰ পেপাৰ টুত আহিব কুৱেশ্যনবোৰ। দ্য কেণ্ডিডেট মে চুজ দ্য ছাবজেক্ট ফ্ৰম দ্য লিষ্ট অফ ছাবজেক্ট টু বি নটিফাইড বাই দ্য এপইণ্টিং অথৰিটি এট দ্য টাইম অফ এডভাৰ্টাইজমেণ্টৰ সময়ত আপোনালোকক চুজ কৰিব দিব ছাবজেক্ট। গতিকে নিজৰ ছাবজেক্ট অনুযায়ী চুজ কৰি ল'ব লাগিব আৰু সেইমতে কুৱেশ্যনবোৰ আহিব। তাৰ পিছতে আপোনালোকৰ ক্ৰাইটেৰিয়া ফৰ ছিলেকশ্যন অফ জুনিয়ৰ এছিষ্টেণ্ট, মানে এডিআৰইৰ যিহেতু পোষ্ট ওলাব আকৌ, গতিকে জুনিয়ৰ এছিষ্টেণ্টৰ পোষ্টৰ কাৰণেও ইয়াত আছে যে ৰিটেন টেষ্ট হ'ব 150 মাৰ্কছৰ, 23 টন জেনেৰেল ইংলিছত থাকিব 50 নম্বৰ, 23 টন জেনেৰেল ইংলিছ জেনেৰেল নলেজত থাকিব 50 নম্বৰ, 23 টন এৰিথমেটিকত থাকিব 50 মাৰ্কছ, দ্য কোৱালিফাইং মাৰ্কছ শ্বেল বি 50%, মানে 50% পাব লাগিব কোৱালিফাইং হ'বৰ কাৰণে ফৰ আনৰিজাৰ্ভ কেণ্ডিডেটছ এণ্ড 40% ফৰ ৰিজাৰ্ভ কেণ্ডিডেটছ, মানে 50% আনৰিজাৰ্ভ কেটেগৰী আৰু 40% ৰিজাৰ্ভ কেটেগৰীৰ কাৰণে। যিহেতু এডিআৰইত আপোনালোকৰ পাৰ্ট টু থাকিব, মানে কম্পিউটাৰ টেষ্ট, তাত 50 নম্বৰ থাকিব, গতিকে বহুত টাফ হ'ব। গতিকে ভালদৰে প্ৰিপাৰেশ্যন কৰিব লাগিব। তাৰে লগতে আপোনালোকৰ এটা নোট কৰিব দিছে, এইখিনি ইম্পৰ্টেণ্ট। The candidates must have secured at least 20 marks in the practical test. মানে আপোনালোকৰ যিটো কম্পিউটাৰ টেষ্ট হ'ব তাত এট লিষ্ট 20 মাৰ্কছ, 20 নম্বৰ পাব লাগিব। কেণ্ডিডেট চিকিউৰিং লেষ্ট, যদি 20 নম্বৰৰ তলত পায় তেনেহ'লে তেওঁ ফাইনেল ছিলেকশ্যনত নাম নাহিব। তেওঁ যদি তাৰমানে পাৰ্ট ওৱান ৰিটেন টেষ্টত ভালো হয়, যদি পাৰ্ট টুত কম্পিউটাৰ টেষ্টত 20ৰ তলত নম্বৰ পায় তেনেহ'লে তেওঁ ৰিটেন টেষ্ট, মানে ফাইনেল মেৰিট লিষ্টত নাম নাহিব। গতিকে বহুত ক্ৰাইটেৰিয়া দিছে, ভালদৰে প্ৰিপাৰেশ্যন কৰিলে হ'ল। আৰু কম্পিউটাৰ টেষ্টটো ভালকৈ দিব লাগিব। আৰু টেট কাম ৰিক্ৰুটমেণ্টৰ ক্ষেত্ৰত মই ক'লোৱে যে 250 মাৰ্কছ আহিব, দুখন পেপাৰ, এখনৰ 150 মাৰ্কছ আৰু এখনৰ 100 মাৰ্কছ। গতিকে এইখিনি আছিল আজিৰ আপডেট। নেক্সট কিবা আপডেট আহিলে জনাই থাকিম বাৰু। সকলোৱে চেনেলটো ছাবস্ক্ৰাইব কৰি বেল আইকনটো প্ৰেছ কৰি ৰাখিব। আজিলৈ ইমানেই, ধন্যবাদ, থেংক ইউ।